Hello students, EduAid or নতুন এটা ভিডিওলৈ পুনৰবাৰ স্বাগতম। আজি আমি চাম কম্পাৰ্টমেন্টাল এক্সামৰ যিখিনি নোটিছ দিয়া হৈছিল তোমালোকে যেহেতু চাই হেখিনি 18 মাৰ্চত ৰিলিজ কৰা হৈছিল আৰু তাত দিয়া হৈছিল যে যিসকল ছাত্ৰ ছাত্ৰী তিনিটা বিষয়ত ফেইল হৈছিল মানে কিছুমানে এটা কিছুমানে দুটা আৰু কিছুমানে তিনিটা বিষয়ত ফেইল হৈছিল তো তেওঁলোকৰ বাবে এটা সুখবৰ তেওঁলোকে দিব পাৰিব কম্পাৰ্টমেন্টাল এক্সাম য'ত এটা চান্সতে তোমালোকে নিজৰ এক্সাম কোৱালিফাই কৰিব পাৰিবা আৰু নতুন যোনখিনি ষ্টুডেণ্টে 11-12ত এডমিশন লৈছে তেওঁলোকৰ লগত তোমালোকে পঢ়িব পাৰিবা ৰেগুলাৰ ষ্টুডেণ্ট হিচাপত কম্পাৰ্টমেন্টাল এক্সামত তোমালোকৰ যিসকল ছাত্ৰ ছাত্ৰী মাৰ্কস কম আহিছে তেওঁলোকে প্ৰতিটো সাবজেক্টত 30% পাবই লাগিব বা তাতকে তোমালোকে বেছিও পাব পাৰা মিনিমাম 30% পাব লাগিব আৰু টোটাল মাৰ্কস তোমালোকৰ 180 এবভ হ'ব লাগিব তেতিয়া তোমালোকে পাস বুলি ধৰিব পাৰা Compartmental exam जोनখন নোটিছ উলাইছিলে তাৰ যোনটো ফাৰ্স্ট পইণ্ট আছিল ডেট টু বি নোটিফাই বুলি তো তাৰ ডেট কেটা আহি পৰিছে ডেট কেটা চাই তোমালোকৰ অলপমান ভয় লাগিব আৰু তোমালোকৰ কাৰণে বহুত টাফো হ'ব বাট একো নাই হেখিনি তোমালোকে ক্লিয়াৰ কৰি লবা কাৰণ তোমালোকে হেখিনি নিজৰ ফালৰ বেষ্ট ট্ৰাই কৰিবই লাগিব যেহেতু এটা চান্স দিছে আৰু এই সেকেন্ড চান্সটো পোৱাটো বহুত বেছি সৌভাগ্যৰ কথা তো আমি চাও এতিয়া ডেটখিনি কেনেকে দিয়া হৈছে ঠিক আছে তোমালোকে দেখিছা 28 মেত হ'ব তোমালোকৰ এমআইএল যোনখন পেপাৰ আছিল তাত তোমালোকৰ এমসিকিউ একো নাছিলে সো হেতু কাৰণে ডেসক্ৰিপটিভ যেহেতু কম্পাৰ্টমেন্টাল এক্সাম ডেসক্ৰিপটিভ পাৰ্টৰে হ'ব সো তোমালোকে এক্সামটো দিব লাগিব 3 আৱাৰ্ছৰ কাৰণে আৰু হেতু এক্সাম হ'ব 9 to 12 আৰু হে একেদিনাই নেক্সট হাফত হ'ব মানে আফটাৰনুন পাৰ্টত হ'ব কম্পিউটাৰ সায়েন্স আৰু যি সকল ষ্টুডেন্টে কম্পিউটাৰ সায়েন্স আৰু এমআইএল দুইটা সাবজেক্টতে বেয়া কৰিছা তো তেওঁলোকৰ কাৰণে অলপমানটো টাফ হ'বই বাট একো নাই পঢ়িবা তো সব ঠিকে হ'ব তো এমআইএল যোনটো হ'ব হেতু হ'ব তোমালোকৰ 9 to 12 আৰু যোনটো পাৰ্ট ইভিনিং ফালে আছিল আফটাৰনুন সাইডত হ'ব হেতু হ'ব 1:30 to 4:30 PM আৰু তাৰ নেক্সট ডে যোনটো হৈছে 29 মে কাৰণ তোমালোকে সোৱা কম্পাৰ্টমেন্টাল এক্সাম হ'ব যদিও তোমালোকৰ কাৰণে ইমানটো ভবা নাই কম্পাৰ্টমেন্টাল এক্সাম হৈছে হেতুৱে ডাঙৰ কথা তোমালোকে এটা চান্স পাইছা সো হেতু কাৰণে তাতটো গ্যাপ বিচাৰি লাভ নাই ন এতিয়া তো তোমালোকে পঢ়া আৰু তাৰ নেক্সট ডে 28ত হ'ব ফাৰ্স্ট এক্সাম আৰু যোনটো তোমালোকৰ 29 হ'ব জেনাৰেল ম্যাথমেটিক্স যোনটো হ'ব তোমালোকৰ কিমান হ'ব তোমালোকে কোৱাচোন তোমালোকে তো এতিয়া এমআইএল হ'ব 3 আৱাৰ্ছৰ হ'ব তো তোমালোকে জেনাৰেল ম্যাথমেটিক্স কিমান টাইমৰ কাৰণে দিব লাগিব জেনাৰেল ম্যাথমেটিক্স দিব লাগিব তোমালোকে 2 আৱাৰ্ছৰ কাৰণে যেহেতু তাত কি আছিল এমসিকিউ পাৰ্ট আছিল তো হেতু কাৰণে আৰু মই আগতেও কলো যে এমসিকিউ তোমালোকৰ নাহে যোনখিনি তোমালোকে আগত এক্সাম দিলা হেখিনি মাৰ্কছৰ পৰাই দিয়া হ'ব আৰু এতিয়া হ'ব অকল ডেসক্ৰিপটিভ সো হেতু কাৰণে এটো হ'ব 2 আৱাৰ্ছ অনলি যোনটো হ'ব 9 to 11 আৰু তাৰ নেক্সট যোনটো ইভিনিং সাইডত হ'ব হেখিনি এক্সাম তোমালোকৰ প্ৰাইভেট সিকিউৰিটি টুৰিজম এখিনি পাৰ্টৰ ওপৰত এক্সাম হ'ব ঠিক আছে সো তোমালোকে এখিনিও এবাৰ চাবা যাৰ এইবিলাক পেপাৰ আছিল তো তোমালোকে হেখিনি চাবা তাৰ পিছত আহি গল তোমালোকৰ 30 মে যেহেতু কন্টিনিউয়াসলি হ'ব গ্যাপ মই কৈছো যে গ্যাপ নাই একদম তো 30 মেত হ'ব জেনাৰেল সায়েন্স So same descriptive বুলি লিখিয়ে দিছে descriptive part only যেহেতু MCQ তোমালোকৰ অলৰেডি তোমালোকে দি আহিলা descriptive হ'ব so এটো হ'ব only for 2 hours যোনটো হ'ব 9 to 11 আৰু তাৰ লগতে যোনটো ইভিনিং হাফত হ'ব হেখিনি হ'ব ডান্স মিউজিক এবিলাক যাৰ আছিল তো তোমালোকে এবিলাক চাই লবা এখিনি পেপাৰ একে সেম 1:30 to 4:30 হ'ব আৰু তাৰ পিছত আহি গল তোমালোকৰ 31st মেত হ'ব ইংলিশ only descriptive লিখিয়ে থোৱা আছে যেহেতু এমসিকিউ হৈ গল আৰু only descriptive হ'ব সো সেম এটো হ'ব 2 আৱাৰ্ছৰ কাৰণে হ'ব আৰু 9 to 12 হ'ব ঠিক আছে আৰু যোনটো ইভিনিং পাৰ্টত হ'ব হেখিনি হ'ব তোমাৰ হিন্দী সংস্কৃত জিওগ্ৰাফি যাৰ আছিল তো তোমালোকে হেখিনি পেপাৰ এবাৰ চাই লবা তাৰ পিছত আহিলে 1 জুন য'ত হ'ব সোশিয়াল সায়েন্সৰ পেপাৰ যোনখন সেম ডেসক্ৰিপটিভ পাৰ্ট হ'ব এমসিকিউ তোমালোকে আগত দিয়া আহিছা সো 2 আৱাৰ্ছৰ কাৰণে হ'ব আৰু 9 to 11 হ'ব এখন পেপাৰ আৰু সেইদিনাখন মানে 1 জুনত
যোনটো ইভিনিং সাইডত হ'ব তাত একো এক্সাম নহয় তো তোমালোকৰ হেতু টেনশন ল'বলগীয়া একো নাই আৰু যোনটো আছে 3rd জুনত হ'ব এডভান্স ম্যাথমেটিক্স হিষ্ট্ৰী যোনখিনি ইলেক্টিভ সাবজেক্ট আছিলে তো তোমালোকে সেইখিনি দিব লাগিব 3rd জুনত সো একো নাই তোমালোকে একো টেনশন নলবা আৰু সেইখিনি তোমালোকৰ সেম ইয়াত MCQ part একো নাছিলে সো হেতু কাৰণে তোমালোকে সেইখিনি দিব লাগিব for 3 hours হৈছে কি 9 to 12 ৰ কাৰণে তোমালোকে দিব লাগিব সো একো নাই তোমালোকে নিজৰ ফালৰ পৰা বেষ্ট ট্ৰাই কৰা আৰু মোৰ মতে তোমালোকে এবাৰ ক্লিয়াৰ কৰি লবা আৰু তোমালোকৰ এক্সাম বহুত বেছি ভাল হ'ব তাৰ কাৰণে অল দি বেষ্ট সো এনেকুৱা ধৰণৰ কম্পাৰ্টমেন্টেল সিচুৱেচন যাতে তোমালোকৰ আৰু নাহে যোনে এই ভিডিওটো চাই আছা ঠিক আছে তোমালোকে HSLC এক্সাম দিলা আৰু যোনে দিবলগীয়া আছে বা তোমালোকৰ ভাইটি ভন্টি যোনবিলাক ক্লাস 9ত আছে তো তেওঁলোকৰ যাতে এই সিচুৱেচন বিলাক নাহে তাৰ বাবে EduAidৰ লগত এতিয়াই যোগাযোগ কৰক ডেসক্ৰিপচনত গোটেই ডিটেইলছ দি থোৱা আছে আমাৰ লগত কেনেকৈ যোগাযোগ কৰিব লাগিব ফোন নম্বৰ দি থোৱা আছে সো যোগাযোগ কৰক আমাৰ বহুত অভিজ্ঞ শিক্ষক আছে তেওঁলোকে তোমালোকক সহায় কৰিব যাতে এনেকুৱা ধৰণৰ সিচুৱেচন তোমালোকৰ লাইফত নাহে আৰু বহুত বেছি সহায় পাবা তো তাৰ কাৰণে একদম বিনা টেনশনত তোমালোকে ইয়াত এডমিশন ল'ব পাৰা সো প্লিজ সাবস্ক্ৰাইব কৰিবা তোমালোকে চেনেলটো আৰু এই ভিডিওটো কেনেকুৱা পালা জনাবা কমেন্টত যাতে আমাৰো অলপমান আৰু সবতছে ইম্পৰ্টেন্ট কথা যোনে তোমালোকে গম পাইছা যে যাৰ এক্সাম বেয়া হৈছে HSLC তো তাৰ কাৰণে এই ভিডিওটো যাতে শেয়াৰ কৰা কাৰণ তেওঁলোকে বহুতে এইবিলাক ইনফৰমেশন নাপায় সো তেওঁলোকৰ বাবে এইটো ভিডিও বহুত বেছি ইম্পৰ্টেন্ট হ'ব বহুত বেছি ভ্যালুয়েবল হ'ব তাৰ কাৰণে শেয়াৰ কৰিবা আৰু কমেন্ট বক্সত কমেন্ট কৰিবা লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ